গুড মৰ্ণিং ভিউয়াৰ্ছ, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু ইয়াৰ টাইম দেখিছে 5:20 AM, একদম মৰ্ণিং মৰ্ণিং আমি গৈ আছোঁ উজনি অসমত ফুৰিবলৈ। আৰু উজনি অসম যিহেতু যামে, বহুতকেইটা জেগা চাবলৈ আছে তাতো। ছ' আজি ফাৰ্ষ্ট আমি এতিয়া গৈ আছোঁ শিৱসাগৰলৈ। শিৱসাগৰৰ নাজিৰা অগ্নিনাম মন্দিৰত ফাৰ্ষ্ট সোমাম বুলি ভাবিছোঁ, যিহেতু বহুতে জানেই অগ্নিনাম মন্দিৰৰ কথা। আৰু আমিও ডেইলি লাইফ এইবোৰ চায়ে থাকোঁ ফেচবুকত অগ্নিনাম মন্দিৰৰ। আৰু হেঁপাহ আছিল এবাৰ আহি পেলাই সেৱা কৰিব অগ্নিনাম বাবাক। তো আজি অগ্নিনাম বাবাই আমাক লৈ গৈ আছে আৰু আপোনালোককো দেখুৱাই থাকিম, চ' চাই থাকিম। চ' এতিয়া পাইছোঁ আমি কাজিৰঙা। আৰু ইয়াত চাব পাৰে একদম চাহ বাগান আমাৰ অসমৰ ধুনীয়া। আৰু বাকী নেক্সট ভিডিঅ' বহুত ধুনীয়া ধুনীয়া আহি আছে, আপোনালোকে চাব। আৰু মোৰ চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব, আৰু যদি কৰিছে থেংক ইউ ছ' মাছ। Meters, your destination will be on the left. চ' ফাইনেলি ডেষ্টিনেশ্যন এতিয়া পাম আৰু অগ্নিনাথ বাবাক দৰ্শন কৰিবলৈ পাম, বিৰাতে ভাল লাগি আছে মনটো। আৰু ইয়াত আহি পালোঁৱে, লেফ্ট চাইডে আছে মন্দিৰটো। আৰু ইয়াৰ চাইডে চাইডে দেখিবলৈ পাইছে দোকান আৰু গাড়ী পাৰ্কিং এইবোৰ। চ' ইয়া এতিয়া অগ্নিনাথ মন্দিৰত সোমালোঁ আৰু ইয়াত চাব পাৰে কিমান ভক্ত আহিছে। আৰু আমিও যিহেতু 2 বজাত আহি পাইছিলোঁ দিনৰ ভাগতে, চ' বেছি টাইম আমি লাইনত হ'ব নালাগিলে, ধুনীয়াকৈ দৰ্শনটো কৰিলোঁ। আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ, যিহেতু মন্দিৰ হয় ভিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু আমিও ধুনীয়াকৈ সেৱা কৰিলোঁ বাবা চৰণত গৈ। আৰু তাৰপিছত আমি ইয়াৰ প্ৰসাদ খাই মেলি এতিয়া ওলাই দিলোঁ, যিহেতু লাঞ্চ কৰা টাইমো হৈছিলে, আমি মৰ্ণিঙৰ পৰা একো খোৱাও নাছিলোঁ। তো এতিয়া লাঞ্চ কৰিব গৈ আছোঁ। চ' আজি মনটো বিৰাতে ভাল লাগি আছে বাবাক সেৱা কৰি পেলাই, দেখি পেলাই একদম শান্তি আৰু। চ' ভাল লাগিলে, আৰু আপোনালোকো আহিব যদি অহা নাই, বিৰাতে ভাল পাব। আৰু ময়ো ট্ৰাই কৰিম আকৌ আহিবলৈ, যিহেতু আছোৱে শিৱসাগৰতো। চ' আমি এতিয়া আহি গ'লোঁ ৰেষ্টুৰেণ্ট এখনত, ইয়াতে আমি লাঞ্চটো কৰিম। আৰু নামটো হৈছে আশীৰ্বাদ ৰেষ্টুৰেণ্ট, শিৱসাগৰতে আছে। যিহেতু আমি আকৌ শিৱদৌলত যাম, তো সেইকাৰণে ভেজ থালিকে খালোঁ। আৰু এয়া হৈছে শিৱসাগৰৰ টাউনখন। Slide left onto Pukuri Par Road. Take the next left onto Pukuri Par Road. চ' আহি পালোঁ শিৱদৌল, আৰু বিৰাতে ভাল লাগিছে আহি পেলাই। এতিয়া সেৱা কৰিব যাওঁ ভিতৰলৈ, ওলাই আহি আপোনালোকক দেখুৱাই আছোঁ বাহিৰৰ পৰিৱেশখিনি দেই।
সো ধুনীয়াকৈ জেগাবোৰ চালোঁ আৰু আপোনালোককো দেখুৱালোঁ যিমানখিনি পাৰোঁ। এতিয়া ওলাই আহিছোঁ আৰু এতিয়া যাম আমি ডিব্ৰুগড়লৈ, তাত আজি আমি থাকিম। তাৰে মাজতে আমি মৰাণ টাউনত অকণমান ৰৈ এয়া কফি চাহ খালোঁ। সো আমি এয়া ফাইনেলি সোমালোঁ ডিব্ৰুগড় টাউনত। এতিয়া গৈ আছোঁ আমি য'ত নাইট ষ্টে কৰিম, আৰু এইখনে হৈছে হোমষ্টে বাই দ্য টি গাৰ্ডেন। ইয়াতে আমি আজি থাকিম। সো হোমষ্টেটোত সোমায়ো বিৰাতে ভাল লাগিছে। ইয়াৰ আপোনালোকে চাব পাৰে, দেখিছে একদম পিচফুল জেগা। আৰু ৰুমকেইটাও মই দেখুৱাম। সো আপোনালোকে মোৰ নেক্সট ভিডিঅ'তে দেখিবলৈ পাব, যিহেতু এতিয়াও বহুত টায়াৰ্ড হৈ আছোঁ, একদম ভাগৰ মূৰৰ বিষ, যিহেতু মৰ্ণিং 4 AM উঠা আৰু এতিয়া আহি পাইছোঁ 8 PM। সো এয়া চাহ এইবোৰ খাই মেলি এতিয়া ডিনাৰটো কৰি শুই যাম আৰু। সো কালি লগ পাই আছোঁ, চাই থাকিব দেই। তাৰপিছত এয়া ডিনাৰ কৰিবলৈ আহিলোঁ আৰু ডিনাৰটো পূৰা চিম্পলকৈ ৰাখিছোঁ, চিকেন দালি ভাত আৰু পৰ্ক আৰু লগতে এয়া ছালাড। সো গোটেইখিনি আইটেমছ বহুত টেষ্টি আছিলে, খালোঁ ধুনীয়াকৈ।